নমস্কাৰ, সকলোকে নমস্কাৰ জনাইছোঁ। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, অভিভাৱকসকল আৰু মৰম ছাত্ৰ ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে 15-দিনীয়া স্বশিক্ষণ সমল নম্বৰ 2ৰ অন্তৰ্গত যিখিনি ক্ৰিয়াকলাপ আছে। মৰম ছাত্ৰ ছাত্ৰীসকল, প্ৰথম পৃষ্ঠাটো মই আলোচনা নকৰোঁ, তোমালোকৰ সমল নম্বৰ 1ত যিদৰে পূৰণ কৰিছিলা ঠিক তেনেধৰণে পূৰ্ণ কৰিলে হ'ল, এইখিনি তোমালোকে নিজে পাৰিবা বুলি ভাবি মই আলোচনা কৰা নাই। এতিয়া আমি চাওঁ 2নম্বৰ পৃষ্ঠাত কি লিখা আছে। 2নম্বৰ পৃষ্ঠাত লিখা আছে বিষয় অসমীয়া অংকুৰণ পাঠ নম্বৰ 1 মোৰ দেশ ভাল কবিতা, নহয়নে বাৰু? তাৰমানে তোমালোকক অংকুৰণৰ প্ৰথম পাঠ যিটো আছে মোৰ দেশ ভাল, তাৰ পৰা কিছুমান ইয়াত ক্ৰিয়াকলাপ দিছে। মৰম ছাত্ৰ ছাত্ৰীসকল, এতিয়া চাওঁ 1নম্বৰত কি দি আছে। 1নম্বৰত দি আছে মোৰ দেশ ভাল পদ্ধতি শুদ্ধ উচ্চাৰণেৰে পঢ়া আৰু তলৰ প্ৰশ্নকেইটাৰ উত্তৰ লিখা। মৰম ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পদ্ধতি সুন্দৰকৈ শুদ্ধ উচ্চাৰণে পঢ়িবলৈ চেষ্টা কৰিবা। এই কবিতাটোৰ ওপৰত মই ইতিমধ্যে ভিডিঅ' বনাই থৈছোঁ, তোমালোকে যদি প্ৰয়োজনবোধ কৰা তোমালোকে তাত গৈ পিনে বিচাৰি চাব পাৰিবা। মই ডিছক্ৰিপশ্যনটো লিংক দি থৈছোঁ। এতিয়া চোৱা ক'ত কি দিছে। মোৰ দেশ ভাল বুলি কবিয়ে কোনখন দেশৰ কথা কৈছে, তেনে সহজ প্ৰশ্ন হয়নে বাৰু? মোৰ দেশ ভাল বুলি নিজৰ দেশখনৰ কথা কৈছে, অসমখনৰ কথা কৈছে, নহয়নে বাৰু? ঠিক আছে। খ, ক'ত আছে এনে বুলি কবিয়ে কি কি বস্তুৰ কথা কৈছে তাৰ এখন তালিকা প্ৰস্তুত কৰা। আমি ধুনীয়াকৈ তালিকা প্ৰস্তুত কৰি দিওঁ, হয়নে? কবিয়ে কি কি কথা কৈছে, ক'ত আছে এনে ঠাই বুলি, মাটিৰ কথা কৈছে, পানীৰ কথা কৈছে, ধানৰ কথা কৈছে, ধনৰ কথা কৈছে, পলুৰ কথা কৈছে, পক্ষীৰ কথা কৈছে, ফল ফুল ঠাই আই এইবোৰৰ কথা কৈছে। এইবোৰক লৈ আমি এখন তালিকা প্ৰস্তুত কৰি দিলোঁ। গত দিছে ক'ত আছে এনে ঠাই সৰক ফুলনি, ক'ত আছে এনে আই সোণৰ গোসানি। পদ্যচোৱাত ঠাই আৰু আইক কাৰ লগত তুলনা কৰিছে, আমি উত্তৰ লিখিম। পদ্যচোৱাত ঠাইক সৰক ফুলনি আৰু আইক সোণৰ গোসানীৰ লগত তুলনা কৰিছে। 2নম্বৰ দিছে শব্দবোৰৰ অৰ্থ লিখা। ইয়াত চোৱা কিছুমান শব্দ দি আছে, এইফালে অৰ্থ দি আছে। প্ৰথমটো তোমালোকৰ কাৰণে কৰি থোৱা আছে, কত চৰণ আছে, চৰণৰ অৰ্থ হ'ল ভৰি। এতিয়া সোধা, সোধাৰ অৰ্থ হ'ল অমৃত, ধৰিণী পৃথিৱী, পলু পলু কি মুগা পাত আদি এবিধ পোক, নহয়নে বাৰু? ঠিক আছে। 3নম্বৰ চোৱা অন্তধ্বনিৰ মিল থকা 5টা শব্দ লিখা। 5টা শব্দ লিখিবলৈ কৈছে, কিন্তু কি হ'ব, অন্ত অন্ত মানে শেষৰ ফালে, শেষৰ উচ্চাৰণটো একে হোৱা 5টা শব্দ লিখিব দিছে। যেনেকৈ এটা উদাহৰণ দি আছে ক্ষীণ দিন, শেষৰ ফালে শুনিবলৈ একে হৈছে, নহয়নে বাৰু? ইংৰাজীত যে আমি ৰাইমিং ৱৰ্ড বুলি কওঁ সেইখিনি। এতিয়া আমি লিখোঁ চৰণ ধৰণ দেশ শেষ ফল তল ধন মন ভাল তাল, হয়নে বাৰু? পক্ষী সখী, এনেধৰণে যিকোনো তোমালোকে 5টা লিখিলেই হ'ল, ঠিক আছে? এইটো মই লিখি দিয়া নাই, যিকোনো তোমালোকে লিখিব পাৰা। চৰণ লিখিলে ধৰণ হ'ব, ঠিক আছে? ফল তল ভাল তাল পক্ষী সখী, হয়নে বাৰু? এনেধৰণে তোমালোকে যিকোনো 5টা লিখিলেই হ'ল, ঠিক আছে? 4নম্বৰ দিছে জানো আহা মোৰ দেশ সকলোতকৈ ভাল। ইয়াৰ অৰ্থ কবিয়ে পৃথিৱীৰ আন দেশবোৰৰ লগত তুলনা কৰি নিজৰ দেশখন সকলো দেশতকৈ ভাল বুলি কৈছে। এনেদৰে বহুতৰ লগত দুখৰ গুণৰ তুলনা কৰিবলৈ বাক্যত সকলোতকৈ, সবাতকৈ বা আটাইতকৈ আদি শব্দবোৰ ব্যৱহাৰ কৰা হয়। সকলোতকৈ, সবাতকৈ আৰু আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰি তলৰ বাক্যকেইটা সম্পূৰ্ণ কৰা। এতিয়া তলত কিছুমান বাক্য দি আছে, খালী ঠাই দি আছে, সেইবোৰ তোমালোকক সকলোতকৈ, সবাতোতকৈ, আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰি পিনে কৰিবলৈ কৈছে। মই কৰি দিছোঁ, তোমালোকে মন দিবা। ক, ভাৰতৰ নদীবোৰৰ ভিতৰত গংগা আটাইতকৈ দীঘল আৰু ব্ৰহ্মপুত্ৰ আটাইতকৈ বহল। খ, মাজুলী পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ নদী। গ, কাজিৰঙা জীৱ জন্তুবিলাকৰ ভিতৰত এশিঙীয়া গঁড় সবাতোতকৈ আপুৰুগীয়া। ঘ, আনৰ বস্তুৰ প্ৰতি লোভ কৰা আটাইতকৈ বেয়া গুণ। 5নম্বৰত কৈছে আকৌ জানো আহা তুলনা সাধাৰণতে 2টা বা তাতকৈ অধিকৰ মাজত হয়, তেনে ক্ষেত্ৰত দুখ গুণ কম বেছি বুজাবৰ বাবে সাধাৰণতে তকৈ কৈ তাৰমানে যোগ দি তুলনা কৰা হয়। যেনে ৰীতা ভনীতাতকৈ ধুনীয়া, তোলা লোতকৈ পাতল। তলত দিয়া বাক্যকেইটাৰ এই তুলনামূলক
বাক্য গঠন করা। মর্ম ছাত্র ছাত্রী সকল ইয়াত কি বুঝাইছে যে কই মানে যে দিছে টকই বলি কইছে যে মানে তোমাৰ আমি কি কৰো যেতিয়া দুটা মানু দুটা বস্তু মানে তুলনা কৰো হয়নে বাৰু তেতিয়া আমি এনেকৈ লিখিবলগীয়া হয়। চোৱা ৰীতা ভনীতাতকৈ হয়নে বাৰু ধুনীয়া, তাৰমানে কি ৰীতা ভনীতাতকৈ ধুনীয়া মানে তুলনা কৰিছোঁ হয়নে বাৰু, তোলা লোটকৈ পাতল তুলনা কৰিছোঁ হয়নে, সেই কথাটো কৈছে। উদাহৰণ দিছে অভিজিৎ খিন ৰাজেশ হকত, এতিয়া ইয়াত বাক্য লিখি দিছে চোৱা কেনেকৈ, অভিজিৎ ৰাকেশতকৈ খিন, তাৰমানে ওলটাই ক'লে ৰাজেশ অভিজিতকৈ শকত হয়নে, অভিজিৎ ৰাজেশতকৈ ক্ষীণ, ৰাজেশ অভিজিততকৈ শকত। এতিয়া দিছে তোমাকক কৰিবলৈ, কলহটোত বেছি পানী আছে গিলাচটোত কম পানী আছে, ইয়াত আমি ক খ লিখা আছে দিছেনে বাৰু, তুলনামূলক বাক্য লিখিব লাগে। আমি লিখিম কলহটোত গিলাচতকৈ বেছি পানী আছে, গিলাচটোত কলহতকৈ কলহটোতকৈ কম পানী আছে। আমলখিজোপা ওখ বেঙেনাজোপা চাপৰ, আমলখিজোপা বেঙেনাজোপাতকৈ কি ওখ, আৰু এফালে আমি লুটিয়াই দিম বেঙেনাজোপা আমলখিজোপাতকৈ চাপৰ। জয়সাগৰ পুখুৰীটো ডাঙৰ আমাৰ বাৰীৰ পুখুৰীটো সৰু, এতিয়া ক'ত কি লিখিম, জয়সাগৰ পুখুৰীটো আমাৰ বাৰীৰ পুখুৰীতকৈ ডাঙৰ, তাৰপাছত খত লিখিম আমাৰ বাৰীৰ পুখুৰীটো জয়সাগৰ পুখুৰীতকৈ কি সৰু, ঠিক আছে। ছয় নম্বৰ, শুদ্ধ আৰু খাপ খোৱা শব্দকেইটা বাছি উলিয়াই লিখা, ইয়াত দেখিছেনে বাকচৰ মাজত কেইটামান শব্দ দি আছে, এতিয়া ক খ গ দিয়া আছে, এইটো গ দুটা আছে ঘ হ'ব এটা, ঠিক আছে। এতিয়া ক'ত কি বহিব ইয়াৰ পৰা তোমালোকে বাছি বাছি বহাব লাগে। ক দিছে ঘাঁহ খেতিয়ে জুই থকা ঠাই, ঘাঁহনি হ'ব, চিৰকাল নমস্কাৰ কৰিবলগীয়া চিৰনমস্য হ'ব, বাঁহ গছেৰে ভৰি থকা ঠাই কি হ'ব বাঁহনি হ'ব, মাহ খেতিৰে ভৰি থকা ঠাই মাহনি হ'ব, নহয়নে বাৰু, ঠিক আছে। সাত নম্বৰ দিছে অমাতৰ মাত নিজৰা চিৰকাল, এই শব্দ তিনিটাৰে তিনিটা বাক্য সাজা, তিনিটা বাক্য সাজি বুলি কৈছে, তেনেই সহজ তোমালোকে পাৰিবা হয়নে বাৰু। যেনেকৈ অমাতৰ মাত, বসন্ত কালত কুলি কেতেকীৰ অমাতৰ মাত শুনি বৰ ভাল লাগে, নিজৰা নিজৰাৰ পানীখিনি বৈ আছে, চিৰকাল গুৰুসকল চিৰকাল চিৰনমস্য, ঠিক আছে। এনেধৰণে তোমালোকে বাক্য ৰচনা কৰিব পাৰা, এইকেইটা মই কৈ দিছোঁ, ইয়াৰ উপৰিও তোমালোকে বেলেগ ধৰণে বাক্য ৰচনা কৰিলেও হ'ব, ঠিক আছে। আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে সুন্দৰকৈ চাইছা বুজিছা, আৰু যদি ভাল পাইছা ভিডিঅ'টো এটা লাইক কৰি দিবা, নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিবা, আৰু যিসকলে নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ঘণ্টাৰ বুটামটো টিপি ন'টিফিকেশ্যন অল কৰি থ'ব, যাতে অনাগত সময়ত মই দিয়া ভিডিঅ'ৰ আপডেটবোৰ আপোনালোকে ন'টিফিকেশ্যনবোৰ সময়মতে পাই থাকে। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।